সংক্ৰমণৰ সংখ্যা বাঢ়ি গৈ আছে। গতিকে ৰাইজ যিটো সময়ত সংক্ৰমণক লৈ চিন্তিত উদ্বিগ্ন, সেই সুযোগ লৈ কেবিনেটে, অসম চৰকাৰৰ কেবিনেটে এই খিলঞ্জীয়া বিৰোধী সিদ্ধান্ত লৈছে। আনফালেদি বানপানীত অসমৰ ৰাইজৰ অৱস্থা অত্যন্ত দুৰ্বিষহ অৱস্থা। এফালে কৰোণা, এফালে বানপানী, আৰু তাৰ মাজতে অসম চৰকাৰৰ কেবিনেটৰ এটা খিলঞ্জীয়া বিৰোধী সিদ্ধান্ত। আৰু ইয়াত মই বহুত যুক্তিতৰ্ক কৰিবলৈ অহা নাই, একে সৰল কথা যে অসমৰ মাটিৰ ওপৰত অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰ নিশ্চিত হ'ব লাগিব। এইটো অসমৰ ৰাইজৰ দীৰ্ঘদিনীয়া দাবী, আৰু আমাৰ ককা দেউতা আজো ককা দিনৰ মাটিটুকুৰাৰ ওপৰত আমাৰ অধিকাৰ লাগিব। এই কথা বহু দিনৰ পৰা কৰি থকা হৈছে, যাৰ কাৰণে আন্দোলন, অসম আন্দোলন, অসম চুক্তি, চুক্তিৰ 6 নম্বৰ দফা। গতিকে এই বিষয়ত বহুত বিতৰ্ক কৰাৰ প্ৰয়োজন একো নাই। আছো আৰু 30টা জনজাতীয় জনগোষ্ঠীয় সংগঠনে, 30টা জনগোষ্ঠীয় সংগঠনে ৰাইজৰ খিলঞ্জীয়া মানুহৰ মাটিৰ অধিকাৰ পাবৰ কাৰণে দীৰ্ঘদিন ধৰি সংগ্ৰাম কৰি আছে। আমি একেলগে মাত মাতি আহিছোঁ। এতিয়া কৃষিভূমি অকৃষি কাৰ্যত লৈ যোৱা হ'ব, অসমৰ খিলঞ্জীয়া মানুহৰ মাটিৰ অধিকাৰ খৰ্ব কৰা হ'ব, আৰু আমি মানি ল'ব লাগিব, নেমানো আমি, স্পষ্ট কথা। আজি বেলেগ কথা পাতিবলগীয়া একো নাই। জাতি মাটি ভেটিৰ কথা কৈ চৰকাৰখন হৈছিল, কা আনি পেলাই জাতি ধ্বংসৰ কাম এটা কৰিলে, এতিয়া মাটিৰ কথা কয়। হৰিশংকৰ ব্ৰহ্ম কমিটি গঠন কৰিছিল এইখন চৰকাৰে, হৰিশংকৰ ব্ৰহ্ম কমিটিৰ ৰিপৰ্টটি কিয় পাব্লিক নহ'ল, কিয় ৰাজহুৱা নহ'ল, কিয় ৰাইজক জনোৱা নহ'ল? 2, অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচৰ বাবে বিপ্লৱ শৰ্মাৰ, ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ ডাঙৰীয়া নেতৃত্বত কমিটি হৈছিল। চুক্তি স্বাক্ষৰকাৰী হিচাপে আমি তাতে অংশীদাৰ আছিলোঁ, আছোঁ। সময়মতে কমিটিৰ ৰিপৰ্ট দিয়া হ'ল। গৃহমন্ত্ৰী, প্ৰধানমন্ত্ৰী সকলোৱে কৈছিল যে দাৰি কমা সহ কাৰ্যকৰী কৰিব। অসমৰ মুখ্যমন্ত্ৰী, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আন আন মন্ত্ৰীসকলে কৈছিল যে আমি একেবাৰে কাৰ্যকৰী কৰিম, কোনো অসুবিধা নহয়, কাৰে অপকাৰ নকৰে। আমি কৈছোঁ কা আৰু 6 নম্বৰ দফাৰ মাজত দৰদাম নকৰিব, এইটো দৰদাম নহয়। সময়মতে দফা, সময়মতে প্ৰতিবেদন দিয়া হ'ল। দিল্লীয়ে গঠন কৰা কমিটিৰ ৰিপৰ্ট দিল্লী ল'বলৈ সময় নহ'ল। দিল্লী হৈ অসমৰ মুখ্যমন্ত্ৰীৰ কেবিনেটে কমিটিৰ ৰিপৰ্ট ল'লে, আমি যোৱা নাই বুজি দিবলৈ, কিন্তু আমাৰ হৈ পেলাই কমিটিয়ে দিছে। আৰু এই কমিটিত এই প্ৰতিবেদনত অসমৰ আন আন সকলো খিলঞ্জীয়া মানুহৰ ৰক্ষা, সাংবিধানিক ৰক্ষা কবচৰ উপৰিও মাটিৰ ওপৰত খিলঞ্জীয়া মানুহৰ নিশ্চিত অধিকাৰ সাব্যস্ত কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। কমিটিখনৰ প্ৰতিবেদন ক'ত? এতিয়া অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী বা অসম চৰকাৰে, গৃহমন্ত্ৰী বা প্ৰধানমন্ত্ৰীক দিলে নে নাই, আমি আজিয়ে নাজানো। চৰকাৰে এই প্ৰতিবেদন কৰা নাই, সমজল কৰা। সেই প্ৰশ্নটোৰ উত্তৰ মই পোনপটীয়াকৈ বিজেপিৰ পৰা বিচাৰিছো। বিজেপিৰ পৰা উত্তৰ কি আহিব? অসম চুক্তিৰ 6 নম্বৰ দফা মতে অসমত থকা 115টা জাতি জনগোষ্ঠীক নিজৰ ঠাইত, নিজৰ ভূমিত সংৰক্ষিত কৰি সুৰক্ষা প্ৰদান কৰিব লাগে। 6 নম্বৰ দফা কমিটিয়ে প্ৰতিবেদন দিয়াৰ 4 মাহ হ'ল, চৰকাৰে কাৰ্যকৰী কৰাটো বাদেই আজিলৈকে ৰাজহুৱা নকৰিলে। মই ভিতৰত সুভাষ দত্ত, বৰ্তমানৰ চৰকাৰক খিলঞ্জীয়াৰ ভোটৰ দৰকাৰ নাই নেকি? এই গোটেই বিতৰ্কটো, না না না, গোটেই বিতৰ্কটো আপোনালোকে অনাহক বিতৰ্ক কৰিছে। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰখনে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষাৰ কাৰণে কাম কৰিছে। এইখনে একমাত্ৰ চৰকাৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছত 45,261টা ভূমিহীন খিলঞ্জীয়া থলুৱা পৰিয়ালক মাটিৰ পত্তা দিয়া হৈছে। আমাৰ এইখন চৰকাৰে 1,00,000 লোকক মাটি পত্তা দিয়াৰ কাৰণে, কৃষকক মাটি পত্তা দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত লৈছে। আমাৰ এই যিখন চৰকাৰ, এই চৰকাৰে যোৱা যিখন অধ্যাদেশ আনিছে, এই অধ্যাদেশখনে পূৰ্বৰ কোনো আইনক কোনো কণ্ট্ৰাডিক্ট কৰা নাই। কাৰণ এটা কথা আপোনালোকে জানিব যে কোনোবা এডোখৰ কৃষিভূমি যদি উদ্যোগ ভূমিলৈ বা এইটো যদি কনভাৰ্চন কৰিব লগা হয়, তেতিয়াহ'লে DC-ৰ অধ্যক্ষতাত এখন কমিটি আছে। সেই কমিটিখনত ADC ৰেভিনিউ, চাৰ্কল অফিচাৰ, এগ্ৰিকালচাৰ অফিচাৰ, ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্ট, ইয়াত ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট, পলিউশ্যন কণ্ট্ৰল বৰ্ড, সকলো ইয়াত থাকে। আৰু তেওঁ মাটিৰ পত্তা দিয়াৰ কথা আছে, আপোনালোকে মাটিৰ পত্তা দিলে জানো এতিয়ালৈকে? সুভাষ দত্ত ডাঙৰীয়া, ইয়াত কোনো কাৰণত, সুভাষ দত্ত, মাটিৰ পত্তা দিয়াৰ কথা আছে, মাটিৰ পত্তা দিলে জানো এতিয়ালৈকে? তেওঁ শুনক, তেওঁ যিটো কথা কৈ আছে, আমাৰ বিজেপিৰ প্ৰতিনিধিজনে যিখিনি কথা কৈ আছে, আপোনালোকৰ মন্ত্ৰীয়ে, আপোনালোকৰ বিভাগীয় মন্ত্ৰীয়ে টুইট কৰি জনাইছে, আপোনালোকৰ বিভাগীয় মন্ত্ৰীয়ে জনাইছে যে এতিয়াৰ পৰা যিকোনো কৃষিভূমি যিকোনো এজন উদ্যোগপতিয়ে ক্ৰয় কৰি কোনো অনুমতি নোহোৱাকৈ তাত উদ্যোগ স্থাপন কৰিব পাৰিব। আপুনি এতিয়া কিহৰ পাৰ্মিশ্যনৰ কথা কৈছে? এইবোৰ মানুহক মিছা কথা কিয় কৈছে আপুনি? আপোনালোকৰ ফালৰ পৰা এইবোৰ মিছা কথা কিয় কৈ থকা হৈছে? এতিয়া আপোনালোকৰ দায়িত্বপ্ৰাপ্ত মন্ত্ৰীজনে কৈছে যে কোনো ধৰণৰ পাৰ্মিশ্যন নালাগে, 3 বছৰলৈকে কোনো ধৰণৰ লাইচেঞ্চ নালাগে, কোনো পাৰ্মিশ্যন নালাগে, যিকোনো এজন উদ্যোগপতিয়ে যিকোনো কৃষিভূমি ক্ৰয় কৰি তাত উদ্যোগ স্থাপন কৰিব পাৰিব, মানুহৰ বিভ্ৰান্ত নহ'ব। এতিয়া আপোনালোকে সঁচা বুলি কওক, যদি আপোনালোকে সঁচা হয়, আপোনাৰ চৰকাৰৰ উদ্যোগ মন্ত্ৰী কথা শুনিছা,
যদি আপোনাক সঁচা হয় আপোনাৰ চৰকাৰৰ উদ্যোগ মন্ত্ৰীৰ কথাখিনি মিছা সেই আপুনি মানি লওক আৰু এই ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন যদি ভুল তথ্য দিছে এই এফৰ্টৰ এই অসমত এটা